ভাৰতে বিচাৰিছে হাফিজ ছাইদক পাকিস্তানৰ পৰা আনুষ্ঠানিকভাৱে হাফিজক উভতাই বিচাৰিছে ভাৰতে জি হাফিজ ছাইদ 26/11 মুম্বাই আক্ৰমণৰ মাষ্টাৰ মাইণ্ড লস্কৰে তৈবাৰ মুৰব্বী হাফিজ ছাইদক এতিয়া ভাৰতে বিচাৰিছে আৰু এই সন্দৰ্ভত পাকিস্তানক আনুষ্ঠানিকভাৱে লিখিছে ভাৰতে 71 বছৰীয়া হাফিজ ছাইদৰ বিৰুদ্ধে অভিযোগ গুৰুতৰ হাফিজ ছাইদৰ নেতৃত্বতে বিভিন্ন ধৰণৰ কুটাঘাতমূলক সন্ত্ৰাসবাদমূলক ঘটনা ঘটিছে হাফিজ ছাইদ হৈছে এজন ৰাষ্ট্ৰসংঘই নিষিদ্ধ কৰা সন্ত্ৰাসবাদী পাকিস্তানস্থিত ভাৰতীয় উচ্চায়ুক্তৰ জৰিয়তে পাকিস্তানক চুবুৰীয়া দেশখনক আনুষ্ঠানিকভাৱে এই সন্দৰ্ভত ভাৰতে যোগাযোগ কৰিছে কিছু সপ্তাহ পূৰ্বে আনুষ্ঠানিকভাৱে এই যোগাযোগ হৈছে পাকিস্তানৰ সৈতে ভাৰতে বিচাৰিছে হাফিজ ছাইদক শুকুৰবাৰে এই গোটেইখিনি কথা স্পষ্টকৈ সাংবাদিকক জানিবলৈ দিয়ে বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰ অৰিন্দম বাগচীয়ে আমি এইখিনিতে দৰ্শকক জনাম যে হাফিজ ছাইদৰ পুত্ৰ তালহা ছাইদে পাকিস্তানত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'বলৈ সাজু হৈছে আৰু এই বিষয়টোক লৈ বিভিন্ন সময়ত এইধৰণে প্ৰতিক্ৰিয়া দেখা গৈছে যে পাকিস্তানৰ ক্ষেত্ৰত বিশেষকৈ এজন সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত হৈ থকা বা অভিযোগ থকা ব্যক্তিয়ে এইধৰণে মূল সুঁতিত আহি কাম কাজবোৰ কৰা এয়া এক দেশখনৰ বাবে এক সাধাৰণ ঘটনা বুলি বিভিন্ন সময়ত তেনেকৈ চৰ্চা হৈ আহিছে সমালোচিত হৈ আহিছে আৰু হাফিজ ছাইদৰ পুত্ৰক লৈও সেই একেই প্ৰসংগটো উত্থাপন হৈছে ভাৰতে হাফিজ ছাইদক যিহেতু বিচাৰিছে পাকিস্তানৰ পৰা উভতাই যিখিনি প্ৰয়োজনীয় নথি পত্ৰ সেইখিনি বা তথ্য প্ৰমাণ সেই গোটেইখিনি পাকিস্তানক ইতিমধ্যে প্ৰেৰণ কৰিছে আনুষ্ঠানিকভাৱে ভাৰতে ইতিমধ্যে হাফিজ ছাইদক 33 বছৰৰ কাৰাবাসৰ ৰায় দিছে পাকিস্তানৰ এখন আদালতে দুটা ঘটনা সম্পৰ্কত এই দুটা ঘটনাই টেৰৰ ফাণ্ডিঙৰ সৈতে জড়িত আৰু এই ঘটনাত 71 বছৰীয়া হাফিজ ছাইদক দোষী সাব্যস্ত কৰিছে পাকিস্তানৰ এখন আদালতে এইজন হাফিজ ছাইদকে মুম্বাই আক্ৰমণৰ 26/11 আক্ৰমণৰ ঠিক পিছে পিছে UNA বা ৰাষ্ট্ৰসংঘই এজন সন্ত্ৰাসবাদী ঘোষণা কৰিছিল ভাৰতত মষ্ট ৱান্টেড হাফিজ ছাইদ আমেৰিকায়ো ইতিমধ্যে হাফিজ ছাইদৰ বিনিময়ত বা হাফিজ ছাইদৰ নামত প্ৰায় $10 মিলিয়ন এক পুৰস্কাৰ ঘোষণা কৰি থৈছে হাফিজ ছাইদৰ বা 26/11 সেই আক্ৰমণৰ ঘটনাটো সম্পৰ্কে ভাৰতীয় পাকিস্তানৰ সৈতে বহুবাৰ ইতিমধ্যে আনুষ্ঠানিকভাৱে এই ধৰণৰ যোগাযোগ কৰিছে অৱশ্যে ভাৰত আৰু পাকিস্তানৰ মাজত আনুষ্ঠানিকভাৱে তেনেকুৱা কোনো প্ৰত্যাৰ্পণ চুক্তি নাই